Hello everyone. I welcome you to the eKuhipath YouTube channel. মই বিভেদ আজি লৈ আহিছোঁ AEGCL APDCL ৰ কাৰণে JM ৰ কোৱেশ্চন সিৰিজ যোনটো হ'বলগীয়া এক্সামবোৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় ডেটস দি দিছে অলৰেডি APSC এ সো আপোনালোকে এই কোৱেশ্চন সিৰিজ ইউজ কৰি পেলাই প্ৰিপাৰেচন চলাব পাৰিব আৰু ৰিসেন্টলি PhD ৰো আপোনালোকে দেখিছে যে নোটিফিকেশন আহিছে জুনিয়ৰ ইঞ্জিনিয়াৰৰ কাৰণে সেই এক্সামটোৰ কাৰণেও এই কোৱেশ্চন সিৰিজটো ইম্পৰ্টেণ্ট হ'ব তো এতিয়া আমি আগবাঢ়িম তো আপোনালোকে এতিয়া এটা মক টেষ্ট সিৰিজ আছে আমাৰ APDCL JM টেষ্ট সিৰিজ বুলি আছে ওয়েবসাইটত আপোনালোকে এই টেষ্ট সিৰিজটো ইউজ কৰি পেলাই আপোনালোকে APGCL আৰু AEGCL ৰ যে JM ৰ এক্সাম হ'ব হেতুৰ কাৰণে আপোনালোকে মক দিব পাৰে আৰু আপোনালোকে যিমানে মক প্ৰেক্টিস কৰিব হিমানে আপোনালোকৰ ৰিয়েল এক্সামত ভুল হোৱা চান্স কমি যাব সো আপোনালোকে এই মকটো www.ekuhipath.com ত গৈ বাই কৰিব পাৰিব আৰু এতিয়া গুটেকিটা মক মানে চলি আছে ভালকে আপোনালোকে এই মক টেষ্টৰ ইউজ কৰিব পাৰিব এতিয়া আমি কোৱেশ্চন সমূহলৈ আগবাঢ়িম এই কোৱেশ্চনটো সুধিছে যে the total current flowing through a parallel connection of 20 ohm and 60 ohm resistor is 40 ampere what will be the current flowing through the 60 ohm resistor তো ইয়াতে কৈছে যে এটা প্যাৰেলাল কানেকশন আছে কিহৰ বনাইলো আমি প্যাৰেলাল কানেকশন আছে কিমান 20 ohm আৰু 40 ohm ৰ প্যাৰেলাল কানেকশন আছে ঠিক আছে 20 ohm আৰু 40 ohm ৰ 20 ohm আৰু 60 ohm ৰ প্যাৰেলাল কানেকশন এটা আছে আৰু টোটাল কারেন্ট কি কৈছে টোটাল কারেন্ট ফ্লোইং মানে টোটাল কারেন্ট কিমান ফ্লো হৈ আছে টোটাল কারেন্ট ইজ 40 এম্পিয়ার ঠিক আছে টোটাল কারেন্ট কিমান 40 এম্পিয়ার তো আমাক সুধিছে যে what will be the current flowing through the 60 ohm resistor মানে আমাক সুধিছে যে এই ৰেজিস্টাৰটো যে দেখিছা 60 ohm ৰেজিস্টাৰ হেতুইদি কিমান কারেন্ট যাব তো এটো বহুত সিম্পল কোৱেশ্চন কি কৰিম আমি কারেন্ট ডিভিজন রুল এপ্লাই কৰিম বাই কারেন্ট ডিভিজন rule by current division rule I60 বুলি লও কিউকি আমাক সুধিছে 60 ohm ৰেজিস্টাৰ ঠিক আছে I60 তো কারেন্ট ডিভিজনত কি হয় মেইন কারেন্ট আৰু যেতিয়া কারেন্টৰ ওলাও কি হয় অপোজিট ৰেজিস্টাৰটো লোৱা হয় নে নাই অপোজিট ৰেজিস্টাৰ ডিভাইডেড বাই দা টোটাল ৰেজিস্ট্যান্স তো I60 কি হ'ব I কিমান দি আছে টোটাল 40 ইনটু আমাক কোনটো ৰেজিস্টাৰৰ ওলাব দিছে 60 ohm ত ওলাব দিছে কারেন্টটো কিন্তু কারেন্ট যেতিয়া আমি কারেন্ট ডিভিজন হয় তেতিয়া কি হয় অপোজিট ৰেজিস্টাৰটো ওপৰত আহিব নিউমাৰেটৰত তাৰছত ইয়াতে কি হ'ব 20 প্লাস 60 ঠিক আছে তো এতিয়া এটো সলভ কৰিলে হৈ গল 40 into 20 divided by 80 40 is this তো 20 by 2 is কিমান 10 ampere তো correct answer কিমান হ'ব current through 60 ohm resistor is 10 ampere current through 60 ohm resistor is 10 ampere তো option B হ'ব correct answer so a question সুধিছে যে for a pure resistance applied through a sinusoidal voltage the phase difference between the voltage and the current phasors will be মানে ইয়াতে যা simply সুধিছে যে voltage আৰু current phasorsৰ angle phase difference to কি হ'ব যেতিয়া voltage supply sinusoidal voltage supply resistance এদি পাস কৰা হ'ব so resistance যেতিয়া resistance এদি মানে কি হয় resistance থাকে তেতিয়া voltage আৰু currentৰ মাজত angle কি হয় phase difference কি হয় 0 হয় তো current and voltage are both in phase in a purely resistive circuit in a purely resistive circuit current and voltage are in phase মানে দুটাই সেম ফেজত থাকে ঠিক আছে ইন্ডাকটিভত কি হয় ভোল্টেজে লিড কৰে কারেন্টক আৰু ক্যাপাসিটিভ সার্কিটত কি হয় পিওর ক্যাপাসিটিভ আৰু পিওর ইন্ডাকটেন্সৰ কথা কৈছো পিওর ক্যাপাসিটিভত কি হয় কারেন্ট লিড কৰে ভোল্টেজক ঠিক আছে আৰু ৰেজিস্টিভত কি হয় কারেন্ট এন্ড ভোল্টেজ আর ইন সেম ফেজ ঠিক আছে যদি আমি এতিয়া সাইনুসইডাল ভোল্টেজ মানে সাইনুসইডাল গ্রাফটো ড্ৰ কৰো ধৰা মই ইয়াতে শো কৰি দি আছো let it be this is a voltage this is pi this is 2 pi it is voltage this is যদি এটো ভোল্টেজ হয় তো রেজিস্টিভ সার্কিটত কি হ'ব রেজিস্টিভ সার্কিটত কারেন্ট আৰু ভোল্টেজৰ ফেজটো সেম থাকিব ঠিক আছে এটো হ'ব কারেন্টৰ পিক ভ্যালু
মানে কি হয় কাৰেণ্ট আৰু ভোল্টেজ সেম টাইমতে মানে সেম টাইম ইনষ্টেণ্টতে মেক্সিমাম ভেলু অবটেইন কৰে একেলগে সো অপশন কোনটো হ'ব অপশন বি হ'ব ফেজ ডিফাৰেন্স নাথাকে বিকজ সেম ফেজতে থাকে তো দেয়াৰ ইজ নো ফেজ ডিফাৰেন্স দেয়াৰফৰ 0 ডিগ্ৰী হ'ব অপশন 0 ডিগ্ৰী হ'ব কাৰেক্ট আনসাৰ তো এই কোৱেশ্চনটো সুধিছে যে a network has 8 branches 8টা ব্ৰাঞ্চ থকা বুলি কৈছে আৰু 3 ইন্ডিপেন্ডেন্ট লুপস ঠিক আছে how many nodes are there in the network মানে আমাক সুধিছে কি নোটস কিমানটা আছে নেটৱৰ্কত তো এইটো এটা সিম্পল কোৱেশ্চন আমি জানো এটা ফৰ্মুলা আছে ঠিক আছে সেই ফৰ্মুলাটো মনত ৰাখিবা কিয়নো যেতিয়া এক্সাম হলত আমি ইয়াতে এতিয়া আমি গ্ৰাফ ড্ৰ কৰি তো আনসাৰ নোলাও সো এক্স্যাক্টলি কি হ'ব তো অপশন ফৰ্মুলাটো হ'ল L is equal to b minus n plus 1 মানে L কি হয় L হল ইন্ডিপেন্ডেন্ট লুপ ঠিক আছে L is independent loop b হল number of branches আৰু n কি হয় number of nodes ঠিক আছে তো এতিয়া আমাক যি দিয়া আছে হেতু কোৱেশ্চনটোত পুট ইকুৱেশনত পুট কৰিলে হল নাম্বাৰ অফ ইন্ডিপেন্ডেন্ট লুপস কিমান দিয়া আছে 3 ইকুৱেল টু b কি হয় নাম্বাৰ অফ ব্ৰাঞ্চেছ কিমান দিয়া আছে 8 মাইনাস n আমাক নোটস ওলাব দিছে ঠিক আছে মাইনাস n প্লাস 1 জাস্ট এটো সলভ কৰিলে হল এতিয়া আমি n টো এটো সাইডে লৈ আহা 8 plus 1 কিমান 9 minus 3 n is equal to 3 তো আমি কি পালো নাম্বাৰ অফ ব্ৰাঞ্চেছ ইকুৱেল টু কিমান হয় নাম্বাৰ অফ ব্ৰাঞ্চেছ ইকুৱেল টু 6 সো অপশন সি হ'ব কারেক্ট আনসার তো এনেকে মানে কি হ'ব কোৱেশ্চন যদি আহে জাস্ট এই ফৰ্মুলাটো যেনেকে মানে গ্ৰাফ থিওৰিৰ যদি আহে ম্যাক্সিমাম টাইম এই ফৰ্মুলাটোৰ মানে ওপৰতে কোৱেশ্চন আহা দেখিছো মানে প্ৰিভিয়াস ইয়াৰ্স কোৱেশ্চন APSC যি কন্ডাক্ট কৰিছে তাতো এনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে সো এই ফৰ্মুলাটো পুৰা ভালকে মনত ৰাখাটো ভাল তো এই কোৱেশ্চনটো সুধিছে যে the number of electrons present in 1 coulomb of charge is মানে এটা 1 coulomb of chargeত কিমান ইলেক্ট্ৰনছ আছে কিমান নাম্বাৰ অফ ইলেক্ট্ৰনছ আছে ঠিক আছে তো এটো কেনেকৈ কৰিম এটা ৰিলেশন আছিল কোয়ান্টাইজেশন অফ চাৰ্জ বুলি কোয়ান্টাইজেশন অফ ইলেক্ট্ৰিক চাৰ্জ ঠিক আছে কোয়ান্টাইজেশন অফ চাৰ্জত আমি কি দেখিছিলো এটা ৰিলেশনত কি আছিল q is equal to ne ঠিক আছে এটো ৰিলেশন q is equal to ne তো q equal to ne যে আছে ইয়াত আমাক q টো কি হয় চাৰ্জ e টো হল ইলেক্ট্ৰনৰ চাৰ্জ আৰু n টো হল নাম্বাৰ অফ ইলেক্ট্ৰনছ ঠিক আছে তো ইয়াতে আমাক কি দিয়া আছে কিমান চাৰ্জ দিয়া আছে q equal to 1 coulomb দিয়া আছে n আমাক ওলাব দিছে আৰু e আমি জানো ইৰ চাৰ্জ কিমান ইলেক্ট্ৰনৰ 1.6 into 10 to the minus 19 coulomb ঠিক আছে তো n কি হ'ব n হ'ব q divided by e q কিমান আছে 1 আৰু ইফালে আমাৰ ইলেক্ট্ৰনৰ চাৰ্জ কিমান 1.6 into 10 to the minus 19 coulomb তো এটা কি হ'ব এটো যদি আমি ডিভাইড কৰো তেতিয়া আমি পাম 0.625 into 10 to the power 19 তো অপশন যদি আমি চাও 625 into 10 to the power 16 625 into 10 to the power 16 হ'ব number of electrons in 1 coulomb of charge হ'ব 625 into 10 to the power 16 coulomb তো অপশন বি হ'ব কারেক্ট আনসার তো জাস্ট সিম্পল রিলেশন এই রিলেশনটো মনত ৰাখিলে হল q is equal to ne quantization of charge এনেকুৱা কোৱেশ্চন আহে এইবোৰ প্ৰিভিয়াস ইয়াৰ্স যেই কোৱেশ্চনে হয় সো আপোনালোকে অকনমান এই ৰিলেশনটো মনত ৰাখিব তো এতিয়া এই কোৱেশ্চনত কি উঠিছে ডিটাৰমাইন দা কাৰেন্টস x and y in the given network x and y কারেন্ট দিয়া আছে x এটো আৰু x y এটো দিয়া আছে ঠিক আছে তো এটা নেটৱৰ্ক আছে তো আমাক x আৰু y এৰ ভ্যালু ওলাব দিছে তো এটা কেনে এপ্ৰোচ কৰিম সোৱা এই সার্কিটটো চাই পেলে কি লাগি আছে ইয়াতে নোডাল এনালাইসিস লগাব অকনমান টান হ'ব তো আমি কি লগাম ইয়াতে আমি মেশ এনালাইসিস লগাম মানে লুপত আমি লুপ ওয়াইজ হেৰি কৰি পেলাই আনসাৰটো ওলাম ঠিক আছে তো এটা যদি চাও আমি কোন দুটা লুপ লম প্ৰথমতে তো এই যোনটো লুপ আছে এটো এনেকে আহি পেলাই এনেকে আহি এটো লুপ এই এটা লুপ লম তো এই লুপটো যে মই হাইলাইট কৰি দিছো সেই লুপটোৰ পৰা আমি প্ৰথমতে সেই লুপটোত আমি KVL লগাম ঠিক আছে তো এটো কি হ'ব যেহেতু x কারেন্টটো এটো সাইডে এন্টার কৰি আছে তো এন্টারিং উইল বি পজিটিভ তাৰ পিছত ধৰা এটো ইফালি এন্টার কৰি আছে এটো পজিটিভ হ'ব এটো নেগেটিভ হ'ব ঠিক আছে ইয়াতে আমি KVL লগাও তো প্ৰথমতে এন্টারিং যেহেতু আমি পজিটিভ মানে এন্টারিং টু ডাইৰেক্ট মানে এন্টারিং টার্মিনাল টু লম ঠিক আছে
KVL এটো লুপ 1 বুলি ধৰা ইন লুপ 1 সো কি হ'ব 2x minus 12 plus 10x plus y equal to 0 ঠিক আছে 2x minus 12 plus 10x plus 10y equal to 0 তো এতিয়া যা সিম্পলিফাই কৰি দিয়া 12x plus 10y equal to 12 এটো হল ইকুয়েশন 1 এতিয়া নেক্সট এটা লুপ লম আমি ঠিক আছে এই লুপটো মই ইৰেজ কৰি দিছো এই লুপটো ইৰেজ কৰি দিছো এটা আমি বেলেগ এটা লুপ লম ঠিক আছে এই লুপটো এতিয়া আমি বেলেগ নেক্সট KVL ইকুয়েশনটো লগাম কোনটো লুপ লম এই তলৰ পাৰ্টটো ঠিক আছে এটো যে আছে এনেকে আহিব এনেকে আহি এই লুপটো আমি লম সো এই লুপটোত আমি কি লগাম ইয়াতো KVL লগাম তো ইন লুপ 2 তো ইয়াতে আমি তো এতিয়া ইয়াতে লুপ 2 ত আমি নেক্সট লগাম নেক্সট KVL টো লগাম তো যদি ইয়াতে KVL টো লগাও ইয়াত যেটো কারেন্ট ইফালি এন্টার কৰি আছে তো এনেকে হ'ব y - 8 plus 10x plus 10y equal to কিমান হ'ব ইয়াতে 0 হ'ব ঠিক আছে তো ইয়াতে জাস্ট 11y plus 10x equal to 8 হ'ব তো এটো কি হয় ইকুয়েশন 2 তো এতিয়া আমি ইকুয়েশন 1 আৰু 2 সলভ কৰিম তো প্ৰথমতে কি কৰো আমি ইয়াৰে পৰা x টো আমি এক্সপ্রেস কৰো ইন টার্মস অফ y ঠিক আছে 10y divided by 12 এটো ইকুয়েশন 3 লৈ লোৱা ax টো ইয়াতে পুট কৰি দিয়া পুট x in put 3 in equation 2 ঠিক আছে 11y plus 10 x ৰ জায়গাত এটো পুট কৰি দিয়া তো এটো কি হ'ব এতিয়া এটো পুট কৰাৰ পিছত ইকুৱেল টু 8 এতিয়া জাস্ট এটো কি সলভ কৰিলে হল জাস্ট সিম্পলি সলভ কৰি দিও এতিয়া 5 2 যা 10 6 এটো তো ইট উইল বি 66y plus 60 minus 50y equal to 8 6 যা কিমান 48 ঠিক আছে তো এটা যদি আমি চাও এটো আমি এটা সলভ কৰো কিমান পাম আমি 66 minus 15 পাম এটো 16y 16y equal to minus 12 হ'ব তো y equal to কিমান হ'ব 4 এ ডিভাইড কৰা minus 3/4 y আমি পাই গলো minus 3/4 ampere ঠিক আছে y equal to minus 3/4 ampere এটুক লোৱা ইকুয়েশন 4 এটা কি কৰা put equation 4 in 1 put equation 4 in 1 4 in 3 মানে y এর ভ্যালু টু 2 পুট করে দিলে হল ঠিক আছে y এর ভ্যালু টু 3 পুট করে দিলে হল মানে ইয়াতে পুট করে দিলে হল x কি হবে x equal to 12 minus 10 into minus 3/4 divided by 12 ঠিক আছে তো এটো সিম্পলি জাস্ট এটা কি কৰিম এটো সলভ কৰিম 12 প্লাস কিমান হ'ব 30 divided by 4 divided by 12 ঠিক আছে এটো যে আমি সলভ কৰো 12 4 যা 48 plus 30 divided by 48 কিমান হ'ব এটো 78 divided by 48 78 divided by 48 তো আমি যে সলভ কৰো এতিয়া এটো কি হ'ব 319 39 divided by 48 হ'ব 24 3d এটো 3d যাব এতিয়া 13 then it will be 8 তো 13/8 x এর ভ্যালু কিমান পালো আমি x এর ভ্যালু হল 13/8 ampere তো x এর ভ্যালু পালো আমি 13/8 আৰু y এর ভ্যালু পালো আমি -3/4 ampere ঠিক আছে তো অপশন কোনটো মিলিছে আমি চাও 13/8 আৰু -3/4 ঠিক আছে 13/8 আৰু -3/4 13/8 আৰু -3/4 তো অপশন কোনটো হ'ব অপশন এ মিলি আছে x এর ভ্যালু 13/8 আৰু y এর ভ্যালু -3/4 পাইছো তো অপশন এ হ'ব কারেক্ট আনসার তো এইটো কোৱেশ্চনত কি কৈছে ইয়াত কৈছে যে the trade name of the nickel copper alloy that is used as a heating element তো আমাক নিকেল কপাৰ এলয়ৰ ট্ৰেড নেমটো সুধিছে যোনটো হিটিং এলিমেন্ট হিচাপে ইউজ কৰা হয় ঠিক আছে এটো ফ্যাক্ট বেস কোৱেশ্চন হয় এনেকুৱা কোৱেশ্চনো আহে এক্সাম এক্সামছত তো কি হয় ইয়াৰ আনসার কি হ'ব ইয়াৰ আনসার হ'ব ইউৰেকা চোৱা নিকেল কপাৰৰ এটা এলয়ৰ নাম হল কনস্ট্যান্টেন ঠিক আছে তো এই এলয়টো কি বুলি কোৱা হয় ইউৰেকা বুলিও কোৱা হয় যদি বোলে অপশনত বোলে কনস্ট্যান্টেন থাকিলে হয় তেতিয়া হেতু ঠিক কৰিলে হলে হয় কিন্তু ইয়াতে যেহেতু ইউৰেকা আছে তো
কনষ্টেণ্টেণ্ট ইজ এ নিকেল কপাৰ এলয় অলছ' নন এজ ইউৰেকা হিচাপেও জনা যায়, ঠিক আছে। অপশ্যন ডি হ'ব কাৰেক্ট আনচাৰ। তাৰে লগত আৰু কিছুমান ফেক্ট জানি থোৱা ভাল যে এই ইউৰেকাটো কিমান পাৰ্চেণ্ট কপাৰ আৰু কিমান পাৰ্চেণ্ট নিকেল আছে। 55% কপাৰ আছে আৰু 45% নিকেল ইয়াতে ইনক্লুডেড আছে, ঠিক আছে। যদি আমি চাব যাওঁ এই যে কনষ্টেণ্টেণ্ট মানে ইউৰেকাৰ মেইন ফিচাৰ কি, মানে মেইন যোনটো সিহঁতৰ মানে স্পেচিয়েলিটি কি, ইয়াৰ স্পেচিয়েলিটি হ'ল যে মানে টেম্পাৰেচাৰৰ লগত ৰেজিষ্টিভিটি খুব কমে ভেৰি কৰে। মানে চোৱা ইয়াত লিখিছে ল' থাৰ্মেল ভেৰিয়েশ্যন অফ ইটছ ৰেজিষ্টিভিটি, মানে থাৰ্মেল মানে টেম্পাৰেচাৰৰ হেৰিত ভেৰিয়েশ্যনটো খুব কম হয় ৰেজিষ্টিভিটি, ঠিক আছে। মানে ৰেজিষ্টিভিটি কি হয় কনষ্টেণ্ট থাকে অভাৰ এ ৱাইড ৰেঞ্জ অফ টেম্পাৰেচাৰ। তো এইটো হ'ল ইয়াৰে মেইন ফিচাৰ। তো যদি আমাক সোধে দ্য ট্ৰেড নেম অফ দ্য নিকেল কপাৰ এলয় দ্যাট ইজ ইউজ এজ এ হিটিং এলিমেণ্ট ইজ আনচাৰ ইজ ইউৰেকা অৰ কনষ্টেণ্টেণ্ট, ঠিক আছে, যোনটো অপশ্যনত দিয়া থাকে। তো এই কুৱেশ্যনটো সুধিছে যে দ্য কেপাচিটিভ ৰিয়েক্টেন্স অফ আ চাৰ্কিট ইজ 60 ওহম। কেপাচিটিভ ৰিয়েক্টেন্স কিমান দিয়া আছে, 60 ওহম দিয়া আছে। when it is supplied with a 50 hertz supply, যেতিয়া 50 hertz supply দিয়া আছে তেতিয়া capacitive reactance কিমান 60 ohm দিয়া আছে। what will be the value of the capacitive reactance in ohms of the same circuit if it is supplied with a 60 hertz supply? ইয়াতে কি কৰিছে জাষ্ট ফ্ৰিকুৱেঞ্চিটো বদলাই দিছে আৰু আমাক সুধিছে যে যেতিয়া ফ্ৰিকুৱেঞ্চিটো 60 hertz হ'ব তেতিয়া capacitive reactance কি হ'ব, ঠিক আছে। কেছ 1 টো লওঁ আমি। কেছ 1 মানে প্ৰথম কেছত কি দিছে when 50 frequency f1 equal to 50 hertz, ঠিক আছে। 50 hertz কি আছে ৰিয়েক্টেন্স কিমান দিয়া আছে, xc1 is 60 ohm। আমাক দিয়া আছে কি f2 কিমান দিয়া আছে ফ্ৰিকুৱেঞ্চি, সেকেন্ড ফ্ৰিকুৱেঞ্চি 60 hertz। আমাক কি সুধিছে ৰিয়েক্টেন্স কিমান সুধিছে, ঠিক আছে। let it be xc2। এতিয়া আমি জানো যে xc is equal to 1/2 pi fc, হয় নে নহয়, এইটো হয় আমাৰ। এতিয়া ইয়াত কি হৈ আছে চোৱা 2 pi টো কনষ্টেণ্ট হয়, xc is directly proportional to inversely proportional to frequency into capacitance, হয় নে নাই। তো জাষ্ট এই ৰিলেশ্যনটো আমি ইয়াতে পুট কৰিম। চোৱা xc1 divided by xc2 equal to xc1 ৰ কি হ'ব তলত আহিব ইনভাৰ্সলি প্ৰপৰ্শনাল হয় f1, যেহেতু ইয়াত কি হয় কেপাসিটেন্সটো সেম হয় তো c2 বিকজ কি কৈছে সেম সার্কিট বুলি কৈছে তো কেপাসিটেন্স ইয়াতে সেম থাকিব, ঠিক আছে। তো কেপাসিটেন্সটো c ধৰিছো আমি ইনটু 1/f2c, ইয়াত সেকেন্ড ফ্রিকুয়েন্সিটো, ঠিক আছে। ইয়াত কি হ'ব c ক্যান্সেল হৈ যাব বিকজ যেহেতু সেম সার্কিট তো কেপাসিটেন্সটো সেমে ধৰি ৰাখিছো আমি। আমাক প্ৰথম কেপাসিটিভ ৰিয়েক্টেন্স কিমান দিয়া আছে 50 হাৰ্টছত 60 ওহম দিয়া আছে। আমাক xe2 ওলাব লাগিব। ফ্রিকুয়েন্সি 2 টো কিমান হয় 60 হাৰ্টজ আৰু ফ্রিকুয়েন্সি 1 টো কিমান হ'ল, ফ্রিকুয়েন্সি 1 কিমান 50 হাৰ্টজ, ঠিক আছে। এটা 60 ক্যান্সেল হৈ গ'ল। তো সেকেন্ড ক্যাপাসিটিভ রিয়েক্টেন্স কিমান পালো আমি xc2 is equal to 50 ওহম। তো অপশন কোনটো হ'ব, অপশন এ হ'ব কারেক্ট আনসার। তো এইটো জাস্ট কি কোয়েশ্চন সুধিছিলে জাস্ট ৰিলেশ্যনটো জানিব লাগে। ৰিলেশ্যনটো জানিলে আৰামছে আমি ৰিলেশ্যনটো বহাই আনসাৰটো ওলাব আৰু 50 ওহম হ'ব কারেক্ট আনসার। তো এই কোয়েশ্চনত কি সুধিছে a synchronous machine is called a doubly excited machine because মানে doubly excited machine synchronous machine কিয় কোৱা হয় সেইটো আমাক সুধিছে প্ৰশ্নটো, ঠিক আছে। তো চোৱা synchronous machine কি কম্পোনেন্ট থাকে, দুটা কনস্ট্ৰাকশনৰ কথা সুধিছো। ইয়াত কি থাকে স্টেটাৰ আৰু ৰটাৰ থাকে, ঠিক আছে। স্টেটাৰ আৰু ৰটাৰ থাকে। স্টেটাৰটো কি হয়, স্টেটাৰ ইজ এক্সাইটেড উইথ AC, 3 ফেজ AC দে 3 ফেজ AC সাপ্লাই কৰা হয়, এক্সাইট কৰা হয়। আৰু ৰটাৰটো কি হয় DC দি এক্সাইট কৰা হয় ৰটাৰ, ঠিক আছে। তো মেইন কাৰণ হ'ল যে synchronous machine কিয় ডাবলি এক্সাইটেড কোৱা হয়, কিয়নো ইয়াৰে স্টেটাৰ আৰু ৰটাৰ দুটাই এক্সাইট কৰা হয়। তো অপশন কি হ'ব, কারেক্ট আনসার হবে অপশন বি যে a synchronous machine is called a doubly excited machine because its stator as well as rotor are excited, ঠিক আছে। স্টেটারে 3 ফেজ AC সাপ্লাই আৰু রটাৰত DC, ঠিক আছে। রটার কেনেকৈ এক্সাইট হয় DC দি। কিন্তু এই কিয় কৰা হয় মানে ডাবলি এক্সাইট কিয় কৰা হয়, মানে কি হয় সিনক্রোনাস মেশিনত টর্ক অকল এটা স্পিডতে ডেভেলপ হ'ব, সেইটো হ'ল সিনক্রোনাস স্পিড, ঠিক আছে। বাকি স্পিডত কি হয় টর্কটো জিরো থাকে। তো এই ডাবলি ফেড ক্যারেক্টারিস্টিকটো যে এই ডাবলি এক্সাইটেড ক্যারেক্টারিস্টিকটো যে আছে সিনক্রোনাস মেশিনৰ, সেইটোৰ কাৰণে সিনক্রোনাস মেশিনে নন জিরো টর্ক মানে নন জিরো টর্ক ডেভেলপ কৰে কোনটো স্পিডত, সিনক্রোনাস স্পিডত, অনলি ওয়ান স্পিড। আৰু সেইকাৰণে এইটোৰ নাম হয় সিনক্রোনাস মেশিন বুলি, বিকজ
স্পীডটো সেম থাকিব তো এই ক্যারেক্টারিস্টিক ডাবলি এক্সাইটেড ক্যারেক্টারিস্টিকটোৰ কাৰণে synchronous মেচিনত নন জিৰ' টৰ্ক প্ৰডিউচ হয় ক'ত synchronous স্পীডত তো অপশ্যন হ'ব ইটছ ষ্টেটাৰ এজ ৱেল এজ ৰটাৰ আৰ এক্সাইটেড দ্যাটছ ৱাই ইট ইজ কল্ড ডাবলি এক্সাইটেড এই কুৱেশ্যনটো সুধিছে synchronous impedance method of finding voltage regulation of a synchronous motor is also known as মানে কি কৈছে synchronous impedance method of finding voltage regulation ওলোৱা কিছুমান মেথড আছে তাৰে ইয়াতে নাম দিছে এটাৰ synchronous impedance method of a synchronous motor is also known as মানে synchronous impedance method আন এটা নাম সুধিছে তো আমি জানো যে synchronous impedance আন এটা synchronous impedance method of finding voltage regulation আন এটা নাম কি হয় আন এটা নাম হয় the EMF method ঠিক আছে the EMF method হয় আন এটা নাম তো কি হয় মই জাস্ট synchronous impedance মেথডৰ কথা সন্মান কৈ দিও synchronous impedance মেথডৰ synchronous impedance method ঠিক আছে synchronous impedance মেথডৰ আন এটা নাম হল EMF মেথড এটো কি হয় এটো এই মেথডটো পেছিমিষ্টিক মেথড বুলি কোৱা হয় পেছিমিষ্টিক কিয় কিয় পেছিমিষ্টিক মেথড বুলি কোৱা হয় কিয়নো এই মেথডটো যেতিয়া আমি ইউজ কৰো ভোল্টেজ ৰেগুলেশন উলাবৰ কাৰণে তেতিয়া কি হয় আমি একচুয়াল যোনটো ভোল্টেজ ৰেগুলেশন হয় একচুয়াল ভোল্টেজ ৰেগুলেশনত কৈ আমি বেছি মানে বেছি ভোল্টেজ ৰেগুলেশন দেখায় একচুয়ালত কৈ বেছিকে দেখায় সেই কাৰণে কি হয় পেছিমিষ্টিক মেথড বুলি কোৱা হয় তো জাস্ট এটা ইনফৰমেশন যে সিনক্রোনাস ইম্পিডেন্স মেথড কি বুলি কোৱা হয় পেছিমিষ্টিক মেথড আৰু অপটিমিষ্টিক মেথড কাক কোৱা হয় এটো হল MMF মেথডক কোৱা হয় অপটিমিষ্টিক মেথড ঠিক আছে MMF মেথডক কোৱা হয় অপটিমিষ্টিক মেথড বুলি তো এতিয়া আমি নেক্সট কোৱেশ্চন চাম তো কি হয় ইন আ সিনক্রোনাস মোটর হান্টিং টেক্স প্লেস হান্টিং কেতিয়া টেক্স প্লেস হয় সিনক্রোনাস মোটৰৰ নাম সুধিছে তো হান্টিং কি হয় হান্টিং ইজ এ phenomenon of oscillation of the rotor about its steady state position oscillations of rotor about its steady state position or equilibrium position ঠিক আছে steady state or equilibrium position এটো হল হান্টিং যেতিয়া কি হয় দুটা টর্ক লাগি থাকে এটা হল ইলেক্ট্রোম্যাগনেটিক টর্ক TEM বুলি ডেনোট কৰিছো এটা হল লোড টর্ক ঠিক আছে যেতিয়া লোড টর্ক আৰু ইলেক্ট্রোম্যাগনেটিক টর্ক ইকুয়াল হয় তেতিয়া কি হয় এটো পজিশনটো কি বুলি কয় যোনটো পজিশনত লোড টর্ক আৰু ইলেক্ট্রোম্যাগনেটিক টর্ক ইকুয়াল হয় হেতু পজিশনক কোৱা হয় ইকুইলিব্রিয়াম পজিশন অর স্টেডি স্টেট পজিশন ঠিক আছে ইকুইলিব্রিয়াম অর স্টেডি স্টেট পজিশন যেতিয়া লোড টর্কটো ভ্যারি কৰে মানে যেতিয়া মানে একদম সাডেন চেঞ্জ হয় লোড টর্কত তেতিয়া কি হয় মোটৰটো যোনটো স্টেডি স্টেট পজিশন হেতু ডিস্টার্ব হৈ যায় যেতিয়া ডিস্টার্ব হ'ব স্টেডি স্টেট পজিশন তেতিয়া কি হ'ব TEM আৰু লোড টর্ক আৰু ইলেক্ট্রোম্যাগনেটিক টর্ক ইকুয়াল নাথাকিব আৰু তেওঁলোকৰ মাজত এটা ডিফারেন্স আহি যাব হয়নে নাই মানে ইকুইলিব্রিয়াম পজিশনতো দুটা ইকুয়াল হয় কিন্তু যেতিয়া সাডেনলি মানে কি হয় লোড টর্কটো চেঞ্জ হৈছে মানে TL চেঞ্জ হৈ যাব তেতিয়া কি হ'ব দুটাই সেম নাথাকিব ইকুয়াল নাথাকিব আৰু দুটাৰে মাজত এটা ডিফারেন্স আহিব টর্কৰ ঠিক আছে সেই টর্কৰ ডিফারেন্সে কি কৰিব যেতিয়া এই টর্কৰ ডিফারেন্স থাকিব মানে TEM - TL টর্কৰ ডিফারেন্স থাকিব তেতিয়া কি হ'ব চেঞ্জ ইন স্পিড হ'ব রোটৰৰ কি হ'ব স্পিডত চেঞ্জ হ'ব ঠিক আছে আৰু সেই রোটৰৰ চেঞ্জ ইন স্পিডৰ কাৰণে কি হ'ব রোটৰটো অসিলেট কৰিব আৰু সেই অসিলেশনটোকে হান্টিং বুলি কোৱা হয় তো ইয়াতে উদিছে যে কেতিয়া হ'ব হান্টিং কেতিয়া হ'ব মোটৰ যেতিয়া আনলোডেড থাকিব লোড থাকিব তেতিয়া হ'ব নেকি নে পাৱাৰ ফ্যাক্টৰ যেতিয়া ইউনিটি হ'ব তেতিয়া নে সাপ্লাই ভোল্টেজ ফ্লাকচুয়েট কৰিলে আমি কি দেখিলো যেতিয়া লোড ভ্যাৰি কৰি আছে লোড টর্কটো যেতিয়া বাঢ়ি গৈছে বা কমি গৈছে সাডেন চেঞ্জ আহিছে লোড টর্কত তেতিয়া কি হৈছে ইলেক্ট্রোম্যাগনেটিক টর্ক আৰু লোড টর্কৰ মাজত এটা ডিফারেন্স আহিছে আৰু সেই কাৰণে স্পিড চেঞ্জ হৈছে আৰু অসিলেশনস হৈছে মানে অপশন কোনটো হ'ব অপশন এ হ'ব কারেক্ট আনসার when the load varies hunting takes place in a synchronous motor ঠিক আছে when load varies hunting takes place in a synchronous motor তো এই কোৱেশ্চনটোত কি উদিছে what will be the running speed of a 6-pole synchronous motor 6-pole ঠিক আছে 6-poleৰ synchronous motorৰ running speed উদিছে যেতিয়া 6-pole synchronous motor connected to a 3-phase supply 60 hertz supply having rated load এটো তো বহুত ইজি কোৱেশ্চন আমি জানো ns কিমান ns 120 f by p তো 120 f কিমান দিয়া আছে আমাক 60 hertz পোল কেইটা দিয়া আছে 6 পোল তো কিমান হ'ব 1200 rpm হ'ব
1200 rpm is the correct answer. তো অপশন কোনটো হ'ব? অপশন সি হ'ব correct answer. তো এই কোৱেশ্চনটো দিছে যে ইন এন অল্টাৰনেটৰ এট লিডিং পাৱাৰ ফেক্টৰ দ্য আৰ্মেচাৰ ফ্লাক্স এণ্ড দ্য ৰটাৰ ফ্লাক্স কি কৰি আছে, এইড কৰি আছে নে অপ'জ কৰি আছে নে এফেক্টিভ হোৱা নাই নে ডিষ্টৰ্ট কৰিছে, সেইটো সুধিছে। মানে ইয়াতে আমাক আৰ্মেচাৰ ৰিয়েকশ্যনৰ কথা সুধিছে। আৰ্মেচাৰ ৰিয়েকশ্যনটো কি হয়? আৰ্মেচাৰ ৰিয়েকশ্যন এফেক্ট অফ আৰ্মেচাৰ ৰিয়েকশ্যন কি হয়? এফেক্ট অফ দি আৰ্মেচাৰ ফ্লাক্স অন দ্য মেইন ফ্লাক্স মানে ৰটাৰ ফ্লাক্সটোৰ ওপৰত যি ৰিয়েকশ্যন হয় সেইটোৱে আৰ্মেচাৰ ৰিয়েকশ্যন বুলি কয়, ঠিক আছে। এফেক্ট অফ আৰ্মেচাৰ ফ্লাক্স অন দি মেইন ফ্লাক্স এইটো কি কয়? আৰ্মেচাৰ ৰিয়েকশ্যন বুলি। আৰ্মেচাৰ মানে ষ্টেটৰ ফ্লাক্স অন দ্য ৰটাৰ ফ্লাক্স মানে মেইন ফ্লাক্সৰ ওপৰত যোনটো মানে এফেক্ট হয় সেইটোক আৰ্মেচাৰ ৰিয়েকশ্যন বুলি কোৱা হয়। আৰ্মেচাৰ ৰিয়েকশ্যন কিহৰ ওপৰত ডিপেণ্ড কৰে পাৱাৰ ফেক্টৰৰ ওপৰত, ঠিক আছে। পাৱাৰ ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে, পাৱাৰ ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে। তো কি হয়, ইয়াত আমাৰ অল্টাৰনেটৰৰ কথা সুধিছে, ঠিক আছে, জেনেৰেটৰৰ কথা সুধিছে। তো কি হয়, মই মানে দি দিওঁ পইণ্টকেইটা। ইউনিটি পাৱাৰ ফেক্টৰত কি হয়? আৰ্মেচাৰ ৰিয়েকশ্যনটো কি হয়? আৰ্মেচাৰ ৰিয়েকশ্যন কি হয়? ক্ৰছ মেগনেটাইজেশ্যন হয়। আৰ্মেচাৰ ৰিয়েকশ্যন কি হয়? ক্ৰছ মেগনেটাইজেশ্যন হয় এট ইউনিটি পাৱাৰ ফেক্টৰ। আৰু যেতিয়া কি হ'ব? লেগিং পাৱাৰ ফেক্টৰ, ঠিক আছে। লেগিং পাৱাৰ ফেক্টৰ হয়, লেগিং পাৱাৰ ফেক্টৰ। চোৱা, লেগিং পাৱাৰ ফেক্টৰ দুটা কেছ আছে। এটা হ'ল পাৰ্ট মানে যোনটো নৰ্মেল মানে কিবা এটা ধৰা 0.9 লেগিং পাৱাৰ ফেক্টৰ আৰু 0.8 লেগিং পাৱাৰ ফেক্টৰ তেনেকুৱা যদি হয় তেতিয়া কি হ'ব? পাৰ্টলি কি হ'ব? পাৰ্টলি ডিমেগনেটাইজেশ্যন আৰু পাৰ্টলি ক্ৰছ মেগনেটাইজেশ্যন। ডিমেগনেটাইজেশ্যন প্লাছ পাৰ্টলি ক্ৰছ মেগনেটাইজেশ্যন, ঠিক আছে। যেতিয়া মানে কি লেগিং পাৱাৰ ফেক্টৰ হয়। আৰু যদি যেতিয়া পিয়ৰলি লেগিং হয় মানে ZPF লেগিং, জিৰ' পাৱাৰ ফেক্টৰ লেগিং হয়, ZPF লেগিং, তেতিয়া কি হয়? ইট ইজ পিয়ৰলি মানে পুৰাপুৰি ডিমেগনেটাইজেশ্যন হ'ব, ঠিক আছে। ইয়াতে কি হ'ব? ডিমেগনেটাইজেশ্যন হ'ব। মানে আৰ্মেচাৰ আৰু যোনটো মেইন ফ্লাক্স আৰু আৰ্মেচাৰ ফ্লাক্স হয় সেইটো অপ'জ কৰিব মানে, ঠিক আছে, অপ'জ কৰিব। আৰু যেতিয়া লিডিং হয়, লিডিঙৰো ছেম, এটা আছে ZPF লিডিং আৰু এটা আছে নৰ্মেল লিডিং। মানে এটা হ'ল সেইটোত কি হ'ব? যদি মানে ধৰা এটা পাৱাৰ ফেক্টৰ আছে 0.6 লিডিং, 0.7 পাৱাৰ ফেক্টৰ লিডিং, তেতিয়া কি হ'ব? পাৰ্টলি মেগনেটাইজেশ্যন প্লাছ পাৰ্টলি ক্ৰছ মেগনেটাইজেশ্যন। আৰু যোনটো মানে ZPF জিৰ' পাৱাৰ ফেক্টৰ লিডিং যদি হয় তেতিয়া কি হ'ব? ইট উইল বি জিৰ' পাৱাৰ ফেক্টৰ লিডিঙত কি হ'ব? মেগনেটাইজেশ্যনে হ'ব, মেগনেটাইজেশ্যন, ঠিক আছে। যদি মেগনেটাইজেশ্যন হয় কি হ'ব? আৰ্মেচাৰ ফ্লাক্স আৰু যোনটো মেইন ফ্লাক্স হয় সেইটোৱে এটা ডাইৰেকশ্যনতে এক্ট কৰি আছে। যদি ছেম ডাইৰেকশ্যনতে কৰি আছে তেতিয়া কি হ'ব? এড কৰিব, মানে এইড কৰিব। তো অপশ্যন কোনটো হ'ব? অপশ্যন এ হ'ব। ইয়াতে যদি থাকিলে হয় লেগিং পাৱাৰ ফেক্টৰ তেতিয়াও ক'ব পাৰিবা কি হ'ব। যদি বোলে লেগিং পাৱাৰ ফেক্টৰ হ'লে কি হ'লে হয়? অপ'জ কৰিলে হয়। ডিমেগনেটাইজেশ্যন যিহেতু হৈ আছে তেতিয়া মানে কি? ডিমেগনেটাইজেশ্যন মানে মেইন ফিল্ড আৰু আৰ্মেচাৰ ফিল্ডটো কমপ্লিটলি অপ'জিট ডাইৰেকশ্যনত আছে, সেইকাৰণে ডিমেগনেটাইজেশ্যন হৈ আছে। আৰু কিন্তু ইয়াতে কি লিডিং পাৱাৰ ফেক্টৰো সুধিছে। লিডিং পাৱাৰ ফেক্টৰত কি হয়? লিডিং পাৱাৰ ফেক্টৰত হয় যে দুটাই কি হৈ আছে? ছেম ডাইৰেকশ্যনত আছে, মানে দুটাই এইড কৰি আছে। তো অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ। চ' এই কুৱেশ্যনটোত সুধিছে যে চিংক্ৰনাছ মটৰ উইল ষ্টপ ৱেন, মানে চিংক্ৰনাছ মটৰ কেতিয়া বন্ধ হৈ যাব সেইটো সুধিছে, ঠিক আছে। চোৱা, লোড ইন মটৰ ভেৰিজ, যেতিয়া লোড ভেৰি হ'ব তেতিয়া কি হ'ব? যদি ছাডেনলি লোড ভেৰি হয় তেতিয়াতো হাণ্টিং হ'ব, ঠিক আছে। লোড যদি ছাডেনলি ভেৰি হয় তেতিয়া কি হ'ব? হাণ্টিং হ'ব। হাণ্টিং হ'লেতো ছাডেনলি বন্ধ হৈ নাযায়, হাণ্টিং হ'ব, ঠিক আছে। সাপ্লাই ভোল্টেজ ফ্লাকচুৱেটছ, ডেফিনেটলি সাপ্লাই ভোল্টেজ ফ্লাকচুৱেট হ'ব পাৰে, কিন্তু চিংক্ৰনাছ মটৰ বন্ধ হৈ নাযায়। সাপ্লাই ভোল্টেজ ফ্ৰিকুৱেঞ্চি চেঞ্জেছ, ফ্ৰিকুৱেঞ্চিও যদি চেঞ্জ হয় তেতিয়াও কি হ'ব? বেছি স্পীড চেঞ্জ হ'ব পাৰে, স্পীড চেঞ্জ হ'লে টৰ্ক জিৰ' হ'ব পাৰে, বাট বন্ধ হৈ যাব বুলি ডাইৰেক্টলি আমি ক'ব নোৱাৰোঁ। কিন্তু ইয়াত চোৱা, এক্সাইটেশ্যন ৱাইণ্ডিং গেটছ ডিছকানেক্টেড, যদি বোলে ৱাইণ্ডিংটোৱে কানেক্টেড নাথাকে, যোনটোত এনাৰ্জাইজ হয়, মানে যোনটোত এক্সাইট হয়, ৱাইণ্ডিংটোৱে যদি নাথাকে তেতিয়াতো অপেন চাৰ্কিট হৈ যাব। ফিল্ড ৱাইণ্ডিং যদি অপেন চাৰ্কিট হৈ যায়, ফিল্ড ৱাইণ্ডিং কি হ'ব? যদি এক্সাইটেশ্যন ৱাইণ্ডিং গেটছ ডিছকানেক্টেড তেতিয়া কি হ'ব? ফিল্ড ৱাইণ্ডিং অপেন চাৰ্কিট হৈ যাব। ফিল্ড ৱাইণ্ডিং কি হ'ব? অপেন চাৰ্কিট।
আৰু যদি অপেন সার্কিট হৈ যায় ফিল্ড ওয়াইন্ডিং তেতিয়া কারেন্ট ফ্লো কৰিব জানো কারেন্টটো ফ্লো নকৰিব কারেন্ট ফ্লো নকৰিব তেতিয়া পোলসবোৰ যে আছে পোলসবোৰ এনার্জাইজ নহব পোলস উইল নট বি এনার্জাইজ ঠিক আছে পোলস এনার্জাইজ নহব মানে এক্সাইট নহব যদি পোলসে এনার্জাইজ নহয় তেতিয়া তো কি হ'ব মটৰটো রোটরসৰ পোল যদি এনার্জাইজ নহয় তেতিয়া কি হ'ব নুঘুৰিব তো যদি নুঘুৰে তেতিয়া কি হ'ব এক্সাইটেশন ওয়াইন্ডিং যদি ডিসকানেক্ট হৈ যায় তেতিয়া সিনক্রোনাস মোটর মানে বন্ধ হৈ যাব তো এতিয়া নেক্সট কোয়েশ্চন চাম কোয়েশ্চনটো নোটিছে যে if the net copper loss at full load of a single phase transformer is PCU watt যদি সুধিছে যে নেট কপাৰ লস যদি PCU হয় PCU watt বুলি দিয়া আছে ফুল লোড কপাৰ লস হা এটো চাবা ফুল লোড কথা কৈছে what will be the copper loss of the same transformer with 25% of full load 25% of full load কপাৰ লস কিমান হ'ব সিম্পল কোয়েশ্চন হয় আমি জানো যে কি হয় কপাৰ লস কি হয় is directly proportional to the square of the loadৰ square হয় ঠিক আছে কপাৰ loadৰ square হয় is directly proportional to the square of the load যদি আমাক দিয়া আছে ফুল লোডত কি দিয়া আছে আমি ফুল লোড কপাৰ লসটো PCUFL বুলি ডেনোট কৰিছো PCUFL ফুল লোড কি দিয়া আছে আমাক PCU বুলি দিয়া আছে ঠিক আছে আমাক সুধিছে যে 25% অফ ফুল লোডত কি হ'ব তো আমি এটো only P বুলি লও ঠিক আছে তো কি হ'ব এটো আমাক উলাব দিছে 25% at 25% of full load ঠিক আছে at 25% of full load ধৰা full load let full load be FL বুলি লৈছো let full load be X হা ঠিক আছে full load to X বুলি ধৰিছো তো 25 মানে কি 25% of full load মানে কি X/4 হয় তো সোয়া আমাৰ রিলেশনটো কি দিয়া আছে রিলেশন আমি জানো কপার লস ইজ ডাইরেক্টলি প্রপোর্শনাল টু লোড স্কয়ার ঠিক আছে আমি P ললো PCUFL full load is equal to load square load কিমান আছে 25% মানে কি 25% মানে 1/4 হয়নে নহয় 1/4 তো ফুল লোড আছে x আৰু 25% অফ ফুল লোড কি হ'ব x/4 তাৰছত ফুল লোড মানে ফুল লোডটো তো x এ হ'ব এটো কি হৈ যাব স্কয়াৰ হ'ব বিকজ লোড স্কয়াৰ হয় তো x ক্যান্সেল হৈ যাব ইয়াত কি হ'ব 1/16 হ'ব ইয়াত 1/16 ঠিক আছে এটা জাস্ট কি কৰিম আমি p equal to PCUFL/16 PCUFL কিমান দিয়া আছে PCU দিয়া আছে PCU/16 তো নতুন আমি যোনটো কপাৰ লস পালো কিমান পালো at 25% of the full load is PCU/16 option B is the correct answer তো সদায় মনত ৰাখিবা কপাৰ লস is directly proportional to the load square তো এটা আমি নেক্সট কোয়েশ্চন চাম So a question to this is a transformer is working at its full load and its efficiency is also maximum. The iron loss is 1000 watt. Iron loss kiman dia ase 1000 watt. Then its copper loss at half of the full load. Ako copper loss or kotha hoise but yate ki hoise half of full load mane ki half loaded koise. Prothom line to soa a transformer is working at its full load. Transformer to a full load dot choli ase aru efficiency ditia maximum hoy ase. Efficiency o maximum aru at full load. At full load efficiency is maximum আৰু আমাক কি দিয়া আছে ফুল লোডত মানে ম্যাক্সিমাম এফিশিয়েন্সিত আমাক আয়রন লস দিয়া আছে হা আয়রন লস কিমান দিয়া আছে PI বুলি ডেনোট কৰিম আমি আয়রন লস তো 1000 ওয়াট দিয়া আছে আমাক আয়রন লস এটা কথা জানো আমি এট ম্যাক্সিমাম এফিশিয়েন্সি কি হয় আয়রন লস ইজ ইকুয়াল টু কপার লস এই কপার লস তো ফুল লোডত হবনে নয় বিকজ ট্রান্সফরমারটো ফুল লোডত কাম কৰি আছিল আৰু তেতিয়া এফিশিয়েন্সি ম্যাক্সিমাম আছিল তো কপাৰ লস এট ফুল লোড হ'ব এটো ঠিক আছে তো আমি কি পাই গলো কপাৰ লস এট ফুল লোড কিমান হল যেহেতু এট ম্যাক্সিমাম এফিশিয়েন্সি আয়রন লস ইজ ইকুয়াল টু কপাৰ লস আয়রন লস কিমান আছে ইয়াত 1000 ওয়াট আছে তো কপাৰ লসও 1000 ওয়াট হৈ যাব ঠিক আছে এতিয়া আমি পাই গলো যে ফুল লোডত 1000 ওয়াট হয় কপাৰ লস এটা আমাক কি হৈছে হাফ লোডত ধৰিছে সিম্পল হয় রিলেশনটো কি আছে কপাৰ লস ইজ ডাইরেক্টলি প্রপোর্শনাল টু দি লোড স্কয়ার হয় তো PCU হাফ ফুল লোড FL বুলি লৈছো বাই PCU FL ঠিক আছে তো FL আছে তো এতিয়া সোয়া ইয়াতে হাফ ফুল লোড কৈছে না তো হাফ ললো আমি
আৰু ইয়াতে 1 ললো বিকজ ফুল লোড 1 বুলি ডেনোট কৰিছো তো হাফ ফুল লোড হাফ হ'ব স্কয়াৰ হৈ যাব তো এটা কি হ'ব এটো 1/4 হ'ব ঠিক আছে তো PCU হাফ এল হাফ ফুল লোড কিমান হ'ব PCU হাফ FL 1/4 ইনটু PCU FL ফুল লোড কিমান পাইছো আমি 1000 যদি 1000 হয় 4D কিমান হ'ব 250 হ'ব নে নাই তো 250 watt is the correct answer মানে copper loss at half full load is 250 watt half full load is 250 watt copper loss at half load is 250 watt option ইয়াতে মানে ইয়াত মিসপ্ৰিন্ট হৈছে ইয়াতে এটা ধৰি লোৱা 750 watt আছিল তো অপশন সি হ'ব কারেক্ট আনসার 250 watt is the correct answer তো এই কোৱেশ্চনটো অটো ট্ৰান্সফৰ্মাৰ হয় ইয়াতে দিছে যে a 100 volt / 10 volt 50 volt ampere transformer is converted to a 100 volt 110 volt auto transformer the rating of the auto transformer will be মানে auto transformer rating কিমান হ'ব উদিছে ঠিক আছে auto transformer rating কিমান হ'ব উদিছে ইয়াতে টু ওয়াইন্ডিং ট্ৰান্সফৰ্মাৰটো দিয়া আছে প্ৰথমতে আমি কি কৰো প্ৰথমতে টু ওয়াইন্ডিং ট্ৰান্সফৰ্মাৰৰ পৰা আমি যোনটো সেকেন্ডাৰী কারেন্ট হয় হেতু ওলাই লওঁ ঠিক আছে from two winding transformer আমি যদি কারেন্টটো ওলাই লওঁ I2 কি হ'ব চোৱা ভোল্ট এম্পিয়াৰ ৰেটিং কিমান দিয়া আছে 50 ডিভাইডেড বাই সেকেন্ডাৰী ভোল্টেজ কিমান আছে 10 তো 10 কিমান তো এটা সেকেন্ডাৰী কারেন্ট কিমান পালো আমি 5 এম্পিয়াৰ ঠিক আছে তো ইয়াতে আমাক কৈছে যে এই টু ওয়াইন্ডিং ট্ৰান্সফৰটো কিহৰ ট্ৰান্সফাৰ হৈছে অটো ট্ৰান্সফাৰত কনভাৰ্ট হৈছে অটো ট্ৰান্সফাৰ ৰেটিং কি 100 ভোল্ট by 110 volt মানে additive polarity হৈছে because ইয়াতে 10 আছিলে 100 plus 10 is 110 তো additive polarity হয় 110 volt হৈছে ইয়াৰে secondary voltage কি ইয়াৰে secondary voltage হল 110 volt ঠিক আছে তো নেক্সট কি কৈছে আমি secondary current already টু ওয়াইন্ডিং ট্ৰান্সফাৰৰ পৰা ওলাই লৈছো I2 কিমান পাইছো আমি 5 ampere ঠিক আছে এটা জাস্ট আমি কি কৰিব লাগে কিলোভোল্ট ampere rating of কিলোভোল্ট নহয় কিলোভোল্ট যেহেতু ইয়াত ভোল্টেজ এম্পিয়াৰ ভোল্ট এম্পিয়াৰত দিয়া আছে তো ভোল্ট এম্পিয়াৰ ৰেটিং অফ অটো ট্ৰান্সফৰ্মাৰ এটো সেকেন্ডাৰী ভোল্টেজ ইনটু V2 I2 হ'ব ঠিক আছে V2 কিমান আছে 110 ভোল্ট I2 কিমান আছে 5 এম্পিয়াৰ তো কিমান হ'ব 550 ভোল্ট এম্পিয়াৰ তো ভোল্ট এম্পিয়াৰ কিমান পালো আমি 550 ভোল্ট এম্পিয়াৰ অপশন বি হ'ব কারেক্ট আনসার ঠিক আছে ইয়াতে আৰু এটা আছে মানে এটো কৰা আৰু এটা মানে ওয়ে আছে ঠিক আছে কোনটো ওয়ে এটা ফর্মুলা আছে ফর্মুলাটো কি হয় মানে ৰেটিং অফ অটো ট্ৰান্সফৰ্মাৰ ৰেটিং অফ ফর্মুলাটো হল যে ৰেটিং অফ অটো ট্ৰান্সফৰ্মাৰ ৰেটিং অফ এক মিনিট ৰেটিং অফ অটো ট্ৰান্সফৰ্মাৰ তো ইয়াতে ফর্মুলাটো হল যে রেটিং অফ অটো ট্রান্সফর্মার বাই রেটিং অফ টু ওয়াইন্ডিং ট্রান্সফর্মার ইজ ইকুয়াল টু 1/1 মাইনাস k তো k2 কি হয় k2 হল লো ভোল্টেজ ওয়াইন্ডিং বাই হাই ভোল্টেজ ওয়াইন্ডিং অর ভোল্টেজ ঠিক আছে k ইকুয়াল টু LV বাই HV এটা আমি জাস্ট ফর্মুলাটো পুট কৰিলে আমি হেতু পাওনে নাই চাই লম আমি ঠিক আছে তো আমি k2 কি আছিলে LV বাই HV ঠিক আছে LV কিমান আছিলে লো ভোল্টেজ টু 100 আছিলে হাই ভোল্টেজ টু কিমান আছে 110 আছিলে এটো হল k এটা আমাক ওলাব দিছে কি আছিল ৰেটিং অফ অটো ট্ৰান্সফৰ্মাৰ ডিভাইডেড বাই ৰেটিং অফ টু ওয়াইন্ডিং ট্ৰান্সফৰ্মাৰ ইকুয়াল টু 1/1 minus k k2 কিমান আছে আমি k2 কিমান হ'ব 10/11 হ'ব 10/11 ঠিক আছে তো 11 minus 10 into 11/1 কিমান পালো আমি 11 তো রেটিং অফ অটো ট্রান্সফর্মার কিমান হ'ব রেটিং অফ অটো ট্রান্সফর্মার ইকুয়াল টু 11 into রেটিং অফ টু ওয়াইন্ডিং ট্রান্সফর্মার কিমান দিয়া আছে আমাক গিভেন আছে এটো কিমান দিয়া আছে 55 ভোল্ট এম্পিয়ার দিয়া আছে তো 55 যদি ভোল্ট এম্পিয়ার দিয়া আছে তো কিমান হ'ব সরি 55 দিয়া আছে নে কিমান দিয়া আছে এবাৰ চাই লও ঠিক আছে অটো ট্রান্সফর্মাৰৰ ৰেটিং কিমান দিয়া আছে এটো আমি চাই লও টু ওয়াইন্ডিং ট্রান্সফর্মাৰৰ ৰেটিং 50 দিয়া আছে জাগে 50 দিয়া আছে ঠিক আছে অটো ট্রান্সফর্মাৰৰ ৰেটিং কিমান দিয়া আছে সরি টু ওয়াইন্ডিং ট্রান্সফর্মাৰৰ ৰেটিং 50 দিয়া আছে কিমান পালো আমি 550 ভোল্ট এম্পিয়াৰ তো ৰেটিং অফ অটো ট্রান্সফর্মাৰ ইজ 550 ভোল্ট এম্পিয়াৰ যোনটো আমি হে মেথডটো দিও পাইছো তো অপশন 550 ভোল্ট এম্পিয়াৰ কারেক্ট হয় তো এটো এটা ফ্যাকচুয়াল কোয়েশ্চন টাইপ হয় ফ্যাকচুয়াল মানে এটো এটা জাস্ট ডেফিনিশন দ্য রেট এট হুইচ ইলেকট্রিক্যাল এনার্জি ইজ সাপ্লাইড টু কনজিউমার ইজ মানে ইলেকট্রিক্যাল এনার্জি কনজিউমারলে যে সাপ্লাই হয় হেতুক
ৰেটটোক কি বুলি কোৱা হয়, মানে ইলেক্ট্ৰিকেল এনাৰ্জি যে চাপ্লাই হয় কনজিউমাৰলৈ সেইটো ৰেটটোক কি বুলি কোৱা হয়, টাৰিফ বুলি কোৱা হয়, ঠিক আছে। অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ। তো এই কুৱেশ্যনটোত মই চাইছো যে the calculate the value of the reactive power in VAR of the circuit having power factor of 0.8 when the apparent power of the circuit is 200 volt ampere. তো আমাক কি ওলাব দিছে, ৰিয়েক্টিভ পাৱাৰ মানে কিউ ইন ভোল্ট এম্পিয়াৰ ৰেটিং অফ আ চাৰ্কিট হেভিং পাৱাৰ ফেক্টৰ অফ 0.8, পাৱাৰ ফেক্টৰ কিমান দিয়া আছে 0.8 দিয়া আছে, আৰু এপাৰেণ্ট পাৱাৰ দিয়া আছে আমাক 200 ভোল্ট এম্পিয়াৰ, ঠিক আছে। এপাৰেণ্ট পাৱাৰ কিমান দিয়া আছে 200 ভোল্ট এম্পিয়াৰ, 200 ভোল্ট এম্পিয়াৰ দিয়া আছে এপাৰেণ্ট পাৱাৰ, আৰু আমাৰ পাৱাৰ ফেক্টৰ দিয়া আছে cos phi equal to 0.8, ঠিক আছে। আমাক ওলাব দিছে কি কিউ, ঠিক আছে, ৰিয়েক্টিভ পাৱাৰ। তো কিউৰ ফৰ্মুলা আমি জানো নে নাই, ভি আই সাইন ফাই। ভি আইটো কি হয়, ভোল্ট, ভিৰ এছআই ইউনিট ভোল্ট হয়, আইৰ এম্পিয়াৰ হয়, এইটো ভোল্ট এম্পিয়াৰ হয় নে নহয়, ভোল্ট এম্পিয়াৰ সাইন ফাই, ঠিক আছে। আমাক পাৱাৰ ফেক্টৰ দিয়া আছে, তো cos phi যদি 0.8 হয় তো সাইন ফাই কিমান হ'ব, 0.6 হ'ব নে নহয়, কিয় হ'ব, সাইন স্কুৱেৰ ফাই প্লাছ কছ স্কুৱেৰ ফাই ইকুৱেল টু 1 যদি আমি কৰোঁ তেতিয়া সাইন ফাই ইকুৱেল 0.6 পাম। তো যদি আমাক ভোল্ট এম্পিয়াৰ কিমান দিয়া আছে, এছৰ ভেলু আমি পাই আছো 200 দিয়া আছে, তো 200 ইনটু সাইন ফাই কিমান, সাইন ফাই কিমান দিয়া আছে, সাইন ফাই কিমান পাইছো আমি 0.6, তো 200 ইনটু 0.6 কিমান হ'ব 120 ভোল্ট এম্পিয়াৰ ৰিডিং। তো অপশ্যন কোনটো হ'ব, অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ, ঠিক আছে। তো এই কুৱেশ্যনত কি সুধিছে, এই কুৱেশ্যনত সুধিছে দ্য কানেক্টেড লোড অফ এ কনজিউমাৰ ইজ 2 কিলোৱাট, ঠিক আছে। কানেক্টেড লোড অফ কনজিউমাৰ কিমান কি দিয়া আছে 2 কিলোৱাট দিয়া আছে, আৰু মেক্সিমাম ডিমাণ্ড কি দিয়া আছে 1.5 কিলোৱাট দিয়া আছে। তো আমাক সুধিছে ডিমাণ্ড ফেক্টৰ অফ দ্য কনজিউমাৰ। আমি জানো যে ডিমাণ্ড ফেক্টৰৰ ফৰ্মুলাটো কি হয়, ডিমাণ্ড ফেক্টৰৰ ডেফিনিশ্যনটো, ডিমাণ্ড ফেক্টৰ ইজ গিভেন বাই ratio of maximum demand by ratio of maximum demand to the connected load, ঠিক আছে, to its connected load, maximum demand divided by connected load, ঠিক আছে। আমাৰ ইয়াত maximum load কিমান দিয়া আছে, maximum load is 1.5 kilowatt, 1.5 connected load কিমান দিয়া আছে 2 kilowatt, তো কিমান হ'ব 0.75, তো ডিমান্ড ফেক্টৰ কি হয় 0.75, তো অপশ্যন সি হ'ব কাৰেক্ট আনসাৰ। তো ডিমান্ড ফেক্টৰ কি হয়, ৰেচিঅ' অফ দ্য মেক্সিমাম ডিমান্ড অন দ্য পাৱাৰ ষ্টেচন টু ইটছ কানেক্টেড লোড, ঠিক আছে, মেক্সিমাম ডিমান্ড ডিভাইডেড বাই টোটেল কানেক্টেড লোড। আৰু আমি জানো যিহেতু ইয়াত 0.75 পাইছো হা, ঠিক আছে, তো এইটো কথা মনত ৰাখিব লাগিব আমি যে ডিমান্ড ফেক্টৰটো সদায় লেছ দেন 1 হ'ব, ডিমান্ড ফেক্টৰ ইজ ইউজুৱেলি, মানে অলৱেজ বুলি নকওঁ, ডিমান্ড ফেক্টৰ usually is less than 1, ঠিক আছে, ডিমান্ড ফেক্টৰ usually is less than 1। তো এটা নেক্সট কোৱেশ্চন চাম। ইয়াতে দিছে যে if the current through the operating coil of a moving iron instrument is double, the operating force become, যদি কাৰেণ্টটো ডাবল হৈ যায় অপাৰেটিং কইলৰ থ্ৰু দি মুভিং আইৰন ইনষ্ট্ৰুমেণ্টৰ, তেন্তে অপাৰেটিং ফৰ্চ কিমান হ'ব সেইটো সুধিছে, ঠিক আছে। তো আমি জানো যে ডিফ্লেক্টিং টৰ্ক ইন moving iron instrument is half I square d L by d theta. এইটোতো কি হয়, L is inductance, theta is the angle যোনটো ডিসপ্লেস হয়, I is the current through the moving iron instrument, ঠিক আছে। ইয়াতে কি দেখিছো আমি TD is directly proportional to I square, হয় নে নাই, I square মানে কারেন্ট স্কয়ার। তো যদি যেতিয়া কারেন্টটো ডাবল হৈ যাব তেতিয়া কি হ'ব, তো আমি ইয়াত ডাবল হলে আমি টর্কটো লৈছো TD2, ঠিক আছে, TD1 টো হল অরিজিনালটো, ঠিক আছে। তো কি হৈছে I স্কয়ার মানে প্ৰথম কি হৈছে, সেকেন্ডত কি হৈছে, কারেন্টটো ডাবল হৈছে, তো আমি 2i লিখিছো, প্ৰথমটো I আছিল ধৰিছো আমি, ঠিক আছে। তো স্কয়ার হ'ব বিকজ as TD is directly proportional to I square, I cancel, তো 4 হ'ব। তো TD2 কিমান, TD2 is equal to TD1 into 4, মানে কি বুজাইছে যে operating force becomes 4 times, operating force কিমান টাইম হৈ যায়, operating force become 4 times, যেতিয়া কারেন্ট ডাবল হ'ব তেতিয়া operating force কি হ'ব 4 times হ'ব। আৰু যেতিয়া যদি কোৱেশ্চনটো সুধিলে হয় যে যদি কোৱেশ্চনত বেলেগ এটা সুধিলে হয় যে কি হয় যদি বোলে ইয়াত হাফ হৈ গ'লে হয় তেতিয়া কি হ'লে হয়, যদি হাফ হ'লে হয় তেতিয়া 1/4 হ'লে হয়, মানে স্কয়াৰ ৰিলেশনটো কি হয়, ডিফ্লেক্টিং টর্ক আৰু কারেন্টৰ মাজত ৰিলেশনটো হল স্কয়াৰৰ, ঠিক আছে। TD is directly proportional to I square, এই ৰিলেশনটো লৈ পেলাই আমি ওলাইছো যে TD2 equal to 4 times of TD1, তো অপশন ডি হ'ব কারেক্ট আনসার।
এই কুৱেশ্যনটো সুধিছে যে two holes in the disk of energy meter are drilled at the opposite sides of the spindle too. মানে এনাৰ্জি মিটাৰৰ মানে কি হয়, ডিস্ক যোনখন থাকে সেইখনত দুটা হোল বনোৱা হয় অপজিট চাইডত। কিয় হোল দুটা বনোৱা হয়? চাৰিটা অপশ্যন দিছে, তাৰে ভিতৰত ৰিজনটো ক'ব দিছে যে কিয় হোল বনোৱা হয়। কিয় বনোৱা হয়, একচুৱেলি কি হয়, যেতিয়া এনাৰ্জি মিটাৰ ডিস্ক থাকে, ডিস্কটো মানে কণ্টিনিউচলি ৰ'টেট কৰি থাকে, তো সেইটোক এটা এৰৰ বুলি কোৱা হয়। সেই এৰৰটোৰ নাম হ'ল ক্ৰিপিং এৰৰ। ঠিক আছে, ক্ৰিপিং এৰৰ। ক্ৰিপিং এৰৰটো কি হয়, যেতিয়া যেতিয়া মানে লোড নাথাকিলেও কি হয়, ডিস্কখন কি হয়, কণ্টিনিউচলি ৰ'টেট হৈ থাকে। শ্ল' হয় ৰ'টেশ্যনটো, বাট ইট ৰ'টেটছ। ক্ৰিপিং এৰৰটো কি হয়, শ্ল' but continuous rotation of the disk, continuous rotation of the disk, slow but continuous rotation of disk under no load condition, ঠিক আছে। slow but continuous rotation of disk under no load, সেইটো হ'ল ক্ৰিপিং এৰৰ। ঠিক আছে, যিহেতু ডিস্কখন অলপ অলপ ৰোটেট হৈ থাকে, শ্ল' ৰোটেট হয় বাট কণ্টিনিউচলি ৰোটেট হৈ থাকে, কাৰেণ্ট নাথাকোৱাকে, মানে ন' লোড, যিহেতু কাৰেণ্টটো ফ্ল' নকৰে কাৰেণ্ট কোৱালিটি, তো কি হয়, সেইকাৰণে মানে এই যে কি বুলি কয়, টু প্ৰিভেণ্ট দি ক্ৰিপিং লোড, হোল দুটা কৰা হয় অপজিট চাইড অফ দি স্পিণ্ডলত। কি হয়, ডিস্কখনৰ হোল কৰা হয়, দুটা হোল কৰা হয়, জাষ্ট টু প্ৰিভেণ্ট ক্ৰিপিং এৰৰ। ঠিক আছে, এলিমিনেট ক্ৰিপিং এৰৰ এট ন' লোড। অপশ্যন বি হ'ব কাৰেক্ট আনচাৰ। এই কুৱেশ্যনটো সুধিছে যে ইনচুলেশ্যন ৰেজিষ্টেন্স ইজ মেজাৰ্ড বাই, ইনচুলেশ্যন ৰেজিষ্টেন্স কিহেৰে মেজাৰ কৰা হয়? তো চোৱা, এই কুৱেশ্যনটো কি হয়, মানে ডাইৰেক্টলি ফেক্ট বেছ কুৱেশ্যন হয়। ইনচুলেশ্যন ৰেজিষ্টেন্স ইজ মেজাৰ্ড বাই হুইচ ইনষ্ট্ৰুমেণ্ট? অপশ্যন ডি হয় কাৰেক্ট আনচাৰ। মেগাৰে মেজাৰ কৰে ইনচুলেশ্যন ৰেজিষ্টেন্স। আমি জানো এমিটাৰে কি মেজাৰ কৰে? কাৰেণ্ট। ভোল্ট মিটাৰে ভোল্টেজ। ওম মিটাৰেও ৰেজিষ্টেন্স মেজাৰ কৰে, বাট নট ইনচুলেশ্যন ৰেজিষ্টেন্স। চ' ইনচুলেশ্যন ৰেজিষ্টেন্স ইজ মেজাৰ্ড বাই মেগাৰ। ঠিক আছে, মেগাৰ অলছ' মেজাৰ্ছ হাই ৰেজিষ্টেন্স, হাই ভেলু অফ ৰেজিষ্টেন্সৰ মেগাৰেদি মেজাৰ কৰা হয়। তো ইয়াতে সুধিছে যে এণ্ডাৰছন ব্ৰিজ কি মেজাৰ কৰিবৰ কাৰণে ইউজ কৰা হয়? ঠিক আছে, এণ্ডাৰছন ব্ৰিজ কি কৰিবৰ কাৰণে ইউজ কৰা হয়? ইণ্ডাকটেন্স মেজাৰ কৰিবৰ কাৰণে ইউজ কৰা হয়। ঠিক আছে, ইণ্ডাকটেন্সৰ কি চেল্ফ ইণ্ডাকটেন্স মেজাৰ কৰিবৰ কাৰণে ইউজ কৰা হয় কি এণ্ডাৰছন ব্ৰিজ। ঠিক আছে, চেল্ফ ইণ্ডাকটেন্স যে ওলাই সেইটো কিহৰ টাৰ্মছত ওলাই? ফিক্স কেপাচিটেন্স মানে অলৰেডি এণ্ডাৰছন ব্ৰিজত থাকে, তাৰ টাৰ্মছত ইণ্ডাকটেন্স ওলাই। Anderson bridge used for the measurement of an unknown inductance. Option C is the correct answer. এতিয়া আমি next question চাম। এই কুৱেশ্যনটো সুধিছে যে determine the deflection factor in volt per meter of a CRO when the deflection sensitivity of the CRO is 4 meter per volt. ঠিক আছে, তো ইয়াতে আমি জানো যে ডিফ্লেকশ্যন আমাক কি ওলাব দিছে? ডিফ্লেকশ্যন ফেক্টৰ ওলাব দিছে। ঠিক আছে, তো আমি জানো যে ডিফ্লেকশ্যন ফেক্টৰ আৰু ডিফ্লেকশ্যন সেন্সিটিভিটি কি হয়? ডিফ্লেকশ্যন ফেক্টৰ ইকুৱেল টু 1 বাই ডিফ্লেকশ্যন সেন্সিটিভিটি। ঠিক আছে, 1 বাই ডিফ্লেকশ্যন সেন্সিটিভিটি। আমাক ডিফ্লেকশ্যন সেন্সিটিভিটি দিয়া আছে, ডিফ্লেকশ্যন সেন্সিটিভিটি কিমান দিয়া আছে আমাক? 4। তো 1 বাই 4 কিমান হ'ব? 0.25। অপশ্যন কি হ'ব? অপশ্যন বি হ'ব কাৰেক্ট আনচাৰ। ঠিক আছে, এনেকৈ ফৰ্মুলাবোৰ মনত ৰাখিলে হ'ল। মানে ইমামিত যোনটো ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স মেজাৰমেণ্টছৰ ছাবজেক্ট হয়, সেইটোত মানে ফৰ্মুলা বেছ কুৱেশ্যনছে আহিব JEM লেভেলত। চ' ডিফ্লেকশ্যন ফেক্টৰ কি হয়? ইকুৱেল টু 1 বাই ডিফ্লেকশ্যন সেন্সিটিভিটি which is equal to 1 by 4. ত' আনচাৰ হ'ব 0.25। ঠিক আছে, তো ইয়াত কুৱেশ্যন সুধিছে যে which element in CRO is used to collect secondary emission electrons? ঠিক আছে, তে secondary emitted electronsবোৰ কোনটো এলিমেণ্ট CROৰে কালেক্ট কৰে? ঠিক আছে, যেতিয়া CROত কি হয়, ইলেক্ট্ৰনছবোৰ বম্বাৰ্ড হয়, তেতিয়া কি হয়, স্ক্ৰীনখনলৈ ইলেক্ট্ৰনছ কিছুমান গৈ পায়। ঠিক আছে, আৰু তাৰপিছত কি হয়, সেই স্ক্ৰীনখনে কিছুমান ছেকেণ্ডেৰী ইলেক্ট্ৰনছ ৰিলিজ কৰে। সেই ইলেক্ট্ৰনছবোৰৰ কি হয়, সেই ছেকেণ্ডেৰী ইলেক্ট্ৰনছবোৰ কালেক্ট কৰা হয় এটা একুৱাছ সলিউশ্যন অফ গ্ৰেফাইটত। ঠিক আছে, দিছ ছেকেণ্ডেৰী এমিটেড ইলেক্ট্ৰনছ ইজ কালেক্টেড বাই aqueous solution of graphite through the aqueous solution of graphite is aqueous solution of graphite হয়। এই aqueous solution কি হয়? aqueous solution of graphite টো কি হয়, কি বুলি কোৱা হয়? aqueous solution of graphite of
একুৱাডেক বুলি কোৱা হয়, ঠিক আছে, একুৱাডেক বুলি কোৱা হয়, which is connected to the secondary anode. তো কি হয় এই কোটিংটোৰ কাৰণে এইটো এটা কণ্ডাক্টিভ কোটিং হয় স্ক্ৰীনত। তো এইটোৱে কি কৰে সেকেন্ডাৰী এমিটেড ইলেক্ট্ৰনছবোৰ এবজৰ্ব কৰে, কালেক্ট কৰে, মানে অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ। So with that I would like to thank all of you for being in the lecture. যোৱাৰ আগতে আপোনালোকক APDCL GM ইলেক্ট্ৰিকেল অনলাইন টেষ্ট সিৰিজৰ বিষয়ে কওঁ। মানে চাওক APDCL GM ইলেক্ট্ৰিকেল বুলি আছে নামটো, বাট কি হয় এতিয়া APDCL GM টো এক্সাম হৈ গ'ল, আপোনালোকে APGCL JM আৰু AEGCL JM ৰ কাৰণেও এই টেষ্ট সিৰিজটো ইউজ কৰিব পাৰিব, যোনটো অতি মানে আপোনালোকৰ কি হ'ব প্ৰেক্টিচ কৰাত বহুত সহজ হ'ব। যদি এই টেষ্ট সিৰিজটো আপোনালোকে বাই কৰিব খুজিছে চেম এই www.ekuhipath.com ভিজিট কৰিব আৰু এই টেষ্ট সিৰিজটো বাই কৰি ল'ব। এইটো আপোনাৰ আহিবলগীয়া PhD এক্সামৰ কাৰণেও ইম্পৰ্টেণ্ট হয়। So you can buy it from here. With that, I'd like to thank all of you.